নমস্কাৰ জনাইছোঁ পি আই নিউজৰ সমূহ দৰ্শকক, মই নৱজ্যোতি কলিতা। আজি মোৰ সোঁপিনে আৰু বাওঁপিনে বহি থকা ব্যক্তিসকল শিক্ষাগুৰু। 2013 চনত প্ৰাদেশিকৰণ হ'ল এওঁলোকৰ বিদ্যালয়সমূহ, কিন্তু এওঁলোকৰ সমস্যাসমূহ হৈয়ে থাকিল। গতিকে মই সোঁফালৰ পৰা আহিছোঁ, আপোনাৰ পৰিচয় আৰু নামটো কওক। মোৰ নাম ঘনশ্যাম বৰগোহাঁই, মোৰ ঘৰ শিৱসাগৰ। হয়। আৰু মই আমাৰ উচ্চ মাধ্যমিক বিদ্যালয়ত হয় 2013 চনত বাদ পৰা শিক্ষকৰ শিক্ষক গোটৰ মোৰ সভাপতি। নমস্কাৰ, আপুনি আলোচনা কৰিম, আপোনাৰ পৰিচয়টো দিয়ক। মোৰ নাম বিশ্বজিৎ ছেত্ৰী। মই নিম্ন প্ৰাথমিক বিদ্যালয়ৰ কৰ্মৰত তৃতীয় সহকাৰী শিক্ষক সন্থাৰ কাৰ্যকৰী সভাপতি। মই বাওঁপিনৰ পৰা আহিছোঁ, আপোনাৰ পৰিচয়টো। নমস্কাৰ, মোৰ নাম ৰামপুকাৰ সিং। মই নিম্ন প্ৰাথমিক বিদ্যালয় কৰ্মৰত তৃতীয় সহকাৰী শিক্ষক সন্থাৰ প্ৰেচিডেণ্ট। মোৰ ঘৰ তিনিচুকীয়া। মই আপোনাৰ পৰিচয়টো বিচাৰিম। নমস্কাৰ, মোৰ নাম সোণাৰাম দত্ত। মই লখিমপুৰ জিলা ঘৰ। মই নিম্ন প্ৰাথমিকৰ কৰ্মৰত তৃতীয় শিক্ষক সন্থা ৰাজীৱ মুখোপাধ্যায়। মুঠৰ ওপৰত আজিৰ আমাৰ অনুষ্ঠানটোত নিম্ন প্ৰাথমিক বিদ্যালয়ৰ তৃতীয় বৰ্গৰ শিক্ষকসকল, কৰ্মচাৰীসকল, যিয়ে চৰকাৰৰ পৰা যি নহওক 2013 চনৰ পৰা সময় বাগৰি আছে, শিক্ষামন্ত্ৰীৰ পৰিৱৰ্তন হৈছে, তেওঁলোকে কংগ্ৰেছ চৰকাৰো দেখিছে, AJP চৰকাৰো দেখিছে, আৰু মোৰ লগত আছে মধ্য উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষকসকলৰ। এতিয়া কথাটো হ'ল, এওঁলোকে আজি মোৰ অনুষ্ঠানটোত আহিছে কেইটামান অভিযোগ, তেওঁলোকৰ দাবী। 2013 চনত এওঁলোকৰ বিদ্যালয়সমূহ প্ৰাদেশিকৰণ হ'ল, কিন্তু প্ৰাদেশিকৰণ নহ'ল তেওঁলোকৰ চাকৰিসমূহ। মই আপোনাৰ ওচৰলৈকে আহিছোঁ, কি জনাব অনুষ্ঠানটোৰ জৰিয়তে? চাওক, আমি অসম চৰকাৰৰ শিক্ষা বিভাগে 2013 চনত 20 বছৰৰ মূৰত হয় প্ৰাদেশিকৰণ কৰিলোঁ। আৰু এই প্ৰাদেশিকৰণত আমি ফাউণ্ডাৰ শিক্ষক আছিলোঁ সেই বিদ্যালয়ত। তাতোতকৈ কথা হ'ল, আমি 2011 চনলৈকে আমি ক্লাছ, যিটো হাইস্কুল আছিল, হাইস্কুলত আমি ক্লাছ 3 শ্ৰেণীত 2 ছেকশ্যন, মানে এডিশ্যনেল ছেকশ্যন, 2 ক্লাছ থাকে, 8-ত 2, 9-ত 2, 10-তো 2। প্ৰতিটো ছেকশ্যনত, ক্লাছত 2 ছেকশ্যন থাকি আমি প্ৰায় 15-16 বছৰ আমি অতিক্ৰম কৰিলোঁ। কিন্তু 2011 চনত যেতিয়া পদ পাৰিকীকৰণ কৰিবলৈ ল'লে অসম চৰকাৰে, তেতিয়া ক্লাছ 8 ডাউন ছেকশ্যন, মানে ME পৰ্যায়লৈ লৈ গ'ল। যাৰ ফলত আমি 20-25 বছৰে ক্লাছ 8 হাইস্কুলৰ মাধ্যমে আমি শিক্ষা বিলাই আছিলোঁ। সেই শিক্ষা বিলাই থকাৰ পিছত ক্লাছটো ডাউন ছেকশ্যনলৈ দিলে ME লে, কিন্তু শিক্ষকজনক কি চিন্তা, একো চিন্তা নকৰিলে। কিন্তু 2013 চনত মানে পদকিটা প্ৰাদেশিকৰণ কৰিলে, কিন্তু শিক্ষকজনৰ কথা প্ৰাদেশিকৰণ নকৰিলে। বিদ্যালয়সমূহ 2013 চনত প্ৰাদেশিকৰণ কৰিলে, কিন্তু শিক্ষকে তাত পাঠদান কৰিব, অৰ্থাৎ 2013 চনৰ পূৰ্বে যিসকল শিক্ষকে তাত শিক্ষা প্ৰদান কৰি আছিল, সেই অঞ্চলত জ্ঞানৰ পোহৰ বিলাই আছিল, তেওঁলোকৰ কথা ভবা হোৱা নাছিল। আপোনাৰ মন্তব্যত সেইটো কথা স্পষ্ট হৈ পৰিছে। আমি, যদি মোৰ ভুল হোৱা নাই, 2013 চনৰ কথা কৈছে বা তাৰ আগত, তেতিয়াৰ যেতিয়া কংগ্ৰেছৰ সময়ত যিটো প্ৰাদেশিকৰণ চলিছিলে চৰকাৰত, তেতিয়া শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আছিল, আৰু এতিয়াও শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গতিকে তেখেতে ভালকৈ জানে গোটেই বিষয়সমূহ। মই আপোনাৰ ওচৰলৈকে আহিছোঁ, এই অনুষ্ঠানটোৰ মাধ্যমেৰে কি জনাব হিমন্ত বিশ্ব শৰ্মাক? আমি এই অনুষ্ঠানটো যোগেদি এইটোৱে জনাব বিচাৰোঁ, যিহেতু তেখেত প্ৰায় 6 চনৰ পৰা অসমৰ শিক্ষামন্ত্ৰী, গতিকে তেওঁ সকলো জানে কিন্তু একো নাজানে, তেনেকুৱা ভাৱত তেওঁ কয়। এতিয়া 13 চনত যি প্ৰাদেশিকৰণ কৰিলে, তেওঁ আইনখন সংশোধন কৰিলে, আইনখন সংশোধন কৰি এনেকুৱা কৰিলে প্ৰাথমিক বিদ্যালয়ত 1+1 কৰিলে, কিন্তু প্ৰাথমিক বিদ্যালয়ত যে প্ৰতিষ্ঠাৰ কালৰ পৰা শিক্ষক 3 ছাত্ৰ ছাত্ৰী অনুপাতে 4 আছিলে, সেই কথাটোলৈ তেওঁলোকে গুৰুত্ব নিদি মাত্ৰ 1+1 কৰি আমাৰবিলাকক তাৰ পৰা বঞ্চিত কৰিলে। তাৰপিছত আকৌ চাওক, তেওঁলোকে 17 চনত আইনখন সংশোধন কৰিলে, কিন্তু তাৰপৰাও আমাক বঞ্চিত কৰি এতিয়া আমাক
আমাৰ অৱস্থাটো এনেকুৱালৈ পানী ধান নচলা অৱস্থা, সেইটো আমাৰ দৰ্শকসকলেও বুজি পাব বা আপোনালোকক যিসকল অঞ্চলত আপোনালোক আছে তেওঁলোকেও বুজি পাব সমস্যাবিলাক কেনেকুৱা। মই আপোনাৰ ওচৰলৈকে আহিছোঁ, তাৰপিছত বিৰতি ল'ম। মই ভাবোঁ যে আপোনালোকৰ লগত এখন বৈঠক হৈছিল, সিদ্ধাৰ্থ ভট্টাচাৰ্যই যেতিয়া শিক্ষাৰ বিভাগৰ দায়িত্বত আছিল তেতিয়া আপোনালোকক মাতি আনি এখন বৈঠক হৈছিল, বৈঠকত কি কি কোৱা হৈছিল? বৈঠক তেতিয়া তেখেতক আমি 24 ছেপ্টেম্বৰ দিনাখন আমাক তেখেতে বৈঠকত মাতিছিল, আৰু বৈঠকত আমি আমাৰ লগত বিভাগীয় কৰ্মচাৰী আৰু তেখেত শিক্ষামন্ত্ৰীও আছিল, বিষয়ববীয়া সকলো আছিল। কিন্তু তেতিয়া তেখেতে কৈছিল যে আপোনালোক কোনো আইনত নপৰে, গতিকে আপোনালোকক আমি ফিক্স পে দিম মানৱতা খাতিৰৰ কাৰণে, গতিকে আপোনালোকে আপোনালোকৰ চাকৰি ফিক্স পে দিয়া হ'ব, আপোনাৰ সমস্যা সমাধান কৰা হ'ব। কিন্তু তেখেতে মাইনুচটো উলিয়ালে, মাইনুচটো ওলোৱাৰ পিছত আমি দেখিলোঁ মাইনুচটোত কিন্তু আমাৰ কোনো কথা তাত উল্লেখ নাছিল, আৰু উল্লেখ নথকাৰ কাৰণে আমি তেখেতলৈ আকৌ লিখিছোঁ যে এই মাইনুচখন আমি গ্ৰহণ আমাৰ কাৰণে গ্ৰহণযোগ্য নহয়। তেখেতে কৈছিল যে যদি গ্ৰহণযোগ্য নহয় তেনেহ'লে আপোনালোকে আমাক জনাব, কিন্তু আমি জনোৱাৰ পিছতো কিন্তু তেখেতসকলে আমি স্মাৰক পত্ৰ দিছিলোঁ যে আমাৰ গ্ৰহণযোগ্য নহ'ল বুলি, কিন্তু তেখেতে আমাক কোনো কথাৰ মানে কাণহাৰ নিদিলে। ফিক্স পেটো পালে নে নাই? আমি ফিক্স পেও নেপালোঁ, কিন্তু সেইটো গোটেই চেঁচাপানী ঢালি দিলে। মানে মন্ত্ৰী এম এল এবিলাকে বৈঠকত মাতি আনি আপোনালোকৰ যথেষ্টখিনি গুৰুত্বপূৰ্ণ সময়, যেনেকৈ ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰি থাকে, বৈঠকত বহুত ডাঙৰ ডাঙৰ কথা কয় কিন্তু সময়ত একো নহয়, এই কথা নতুন কথা নহয়। অনুষ্ঠানত লগ খন্তেক বাণিজ্যিক বিৰতি, বিৰতিৰ পিছত পুনৰ আহিম আপোনালোকৰ মাজলৈ। আজিৰ বিষয়টো অকণমান সমাজৰ লগত জড়িত থকা বিষয় লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি, বিৰতিৰ পিছত পুনৰ আহিম আপোনালোকৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আপোনালোকৰ মাজলৈ। বিষয় আমি আলোচনা কৰি আছোঁ যে একাংশ শিক্ষক যিসকল শিক্ষকৰ এতিয়া কৰিবলৈ একো নাই, তেওঁলোকে আনৰ ঘৰত কাম কৰিব যাব নোৱাৰে, যিহেতুকে এখন এখন বিদ্যালয় প্ৰতিষ্ঠা কৰিছে, পৰৱৰ্তী পৰ্যায়ত 2013 প্ৰাদেশীকৰণ হ'ল, তেওঁলোকৰ পদসমূহ প্ৰাদেশীকৰণ নহ'ল, যাৰ ফলস্বৰূপে তেওঁলোকৰ পৰিয়াল আছে, পৰিয়ালৰ লোকসকলে কেনেকৈ চলিছে এই কথা এতিয়াও চৰকাৰ প্ৰশাসনে বিবেচনা কৰা নাই। মই আপোনাৰ ওচৰলৈকে আহিছোঁ, কি জনাব সমগ্ৰ বিষয়, একেখিনিয়ে কথা। যেতিয়া 13 স্কুল পলিচিলাইজ হ'ল সেই সময়ত, তাৰ পাছত আমি শিক্ষামন্ত্ৰী, মুখ্যমন্ত্ৰী, সেইমত শিক্ষামন্ত্ৰী আছিল আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ, যেতিয়া কংগ্ৰেছৰ চৰকাৰৰ শাসনকাল আছিল, হয়, তেতিয়া তৰুণ গগৈ ছাৰ আছিলে চি, আমি যেতিয়া তেখেতৰ তালৈ যাওঁ তেখেতে ক'লে যে এইটো চিন্তা কৰিব নালাগে, আমি কৰি দিম। কৰি দিয়াৰ পাছত সেই ঠেলি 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 সেইখন গভৰ্ণমেণ্ট গ'ল, বিজেপি আহিলে, বিজেপি অহাৰ পাছত আমি চি এম ছাৰলৈ গ'লোঁ, সোণোৱাল ছাৰৰ তাত গ'লোঁ, তেখেতে ক'লে ন, প্ৰথমত আমি শিক্ষামন্ত্ৰী তালৈ গ'লোঁ, তেখেতে ক'লে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ, আমাৰ হিমন্ত বিশ্ব শৰ্মা আছিলে, মানে যেতিয়া শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য আছিল তেতিয়া গৈছিলে, গৈছিলোঁ দিয়ক, মই ষ্টাৰ্টিঙৰ কৈ আছোঁ আপোনাৰ। তেতিয়া তেখেতে ক'লে যদি চি এম ছাৰে, যদি শিক্ষামন্ত্ৰী আমাৰ সৰ্বানন্দ ছাৰে যদি কয়, তেনেহ'লে আপোনালোকে মই পষ্ট পেঞ্চিলাইজ কালিয়ে কৰি দিম দিয়ক। গুড। তাৰপাছত তেখেতে আমাক ক'লে, চি এম ছাৰে ক'লে যে ঠিক আছে আপোনালোকে ধৈৰ্য ৰাখক, আমি নতুনকৈ আহিছোঁ যে পৰ্যায়ক্ৰমে আমি কৰি দিম, কিন্তু সেইটো সেইভাগে থাকি গ'ল। তাৰপাছত আমাৰ নতুন আকৌ শিক্ষামন্ত্ৰী আহিলে, আমাৰ হিদাজৰ ছাৰে আহিলে, তেখেতে আমাক আলোচনাত মাতিলে, মতাৰ পাছত হ'ল কি যে 3 ঘণ্টামান আলোচনা হ'ল দিয়ক। সেই আলোচনাত আমাৰ ডাইৰেক্টৰ, কমিশ্যনাৰ গোটেইকেইটা আছিলে বিশেষভাৱে, তাত মই উপস্থিত আছিলোঁ, মানুহ প্ৰিপেয়াৰ হ'ল। তেখেতে এটা কথা ক'লে যে আপোনালোকক কোনো আইনত নপৰে, যিহেতু আপোনালোক আমি ফিক্স পে এটা দিয়াৰ ব্যৱস্থা কৰিম, কিন্তু সেই পদটো যেতিয়া আপোনালোক কিবা যদি অকস্মাত কিবা এটা হয় বা আপোনালোকে ৰিটায়াৰমেণ্ট হয়, সেই পোষ্টটো অট'মেটিকেলি ডিলিট হৈ যাব, সেই পোষ্টটো অস্থায়ী থাকিব নাথাকে। আমি গ্ৰহণ কৰিলোঁ, ঠিক আছে ছাৰ, আপুনি আমাক জীয়াই থাকিবৰ কাৰণে কিবা এটা ৰাস্তা দিয়ক, যিহেতু আমি লোকৰ ঘৰত হাজিৰা কৰিব নোৱাৰোঁ, ঘৰৰ পৰা বাহিৰত যাব নোৱাৰোঁ, স্কুলৰ সময়ত তেনেকৈ যেতিয়া স্কুলৰ সময়ত হয় আমি ঘৰত থাকিব নোৱাৰোঁ, মানে something is better than nothing, কথাটো হেনুকা হৈছে, সেইটো হল প্ৰতিশ্ৰুতি পাই আছে, কওকচোন কাহিনীখিনি। তাৰ পাছত কি হ'ল, তেখেতে সেইভাগে থাকিলে, তাৰ পাছত কেইবাৰ আমি আলোচনা বহিলোঁ কিন্তু একো ৰিজাল্ট নোলালে। তাৰপাছত আমি চি এম তালৈ এই আপোনাৰ নৱেম্বৰ 28 আগত গ'লোঁ, 28 গ'লোঁ, তেখেতে আমাৰ এম এল এ কেইটা আছিলে চব জৰিয়তে, তেখেতে নৱেম্বৰ মানে 2020 নৱেম্বৰ, কাৰেণ্ট 19 ক্ষমা কৰিব, 2019 লাষ্ট ইয়েৰ নৱেম্বৰ, তেখেতে ক'লে ঠিক আছে যে এইটো চিন্তা কৰিব নালাগে, আপোনাৰ বাদ কেলৈ পঢ়িলে, তেখেতে আমাক কুৱেশ্যন কৰিলে। মই ক'লোঁ ছাৰ, গভৰ্ণমেণ্টে যিখন আইন আনিছিলে এল পি স্কুলৰ ক্ষেত্ৰত, দুইজনৰে তাত চাকৰি অপশ্যন থৈছিলে, আমি 3 আছিলোঁ, গতিকে সেই আইনে আমাক কভাৰ নকৰিলে। তেখেতে ঠিক আছে, আমি মানে শিক্ষামন্ত্ৰী আৰু বিষয়বীয়াৰ লগত আলোচনা কৰি আপোনালোকে এবাৰ আশা লৈ যাওক যে আমি সমাধান কৰি দিম দিয়ক। তাৰপাছত সেই একে থাকিলে, যে একো নাহিলে দিয়ক, কা আন্দোলন আৰম্ভ হ'ল, সেইবোৰ একে
চব ঢাকি গ'লে আৰু। তাৰপিছত আমি আকৌ নেক্সট আহিছোঁ, নেক্সট অহাৰ পাছত কি যে আমি আকৌ বিষয়বোৰক লগ কৰিছোঁ, তেখেতে এটা কথা কয় যেতিয়ালৈকে গভৰ্ণমেণ্টে আমাক এমেণ্ডমেণ্টৰ আদেশখিনি দিয়ে তেতিয়ালৈকে আমি একো কৰিব নোৱাৰোঁ। এতিয়া আমি এনেকুৱা বিপদত পৰিছোঁ মানে কোনে ক'ব, কোনে শুনিব, কোনে বুজিব আপোনালোকৰ মনৰ কথা? আমাৰ যি বুজি পাইছোঁ মই আপোনাক ৰাখিব লাগিব, যেতিয়া অনুষ্ঠানৰ সময়সীমা কম মই আপোনাৰ ওচৰলৈকে আহিছোঁ, আপুনি যেতিয়া মুখ্যপত্ৰ। এতিয়া কথাটো হৈছিল যে শেহতীয়াভাৱে এটা প্ৰশ্ন উত্থাপন হৈছিলে যে যি অপ্ৰাদেশিকৰণ বিদ্যালয়ৰ যিসকল ছাত্ৰ শিক্ষক ৰৈ গ'ল তেওঁলোকক এটা বিশেষ পদ্ধতিৰে এটা টেট পৰীক্ষা পতাৰ কথা ওলাইছিলে মাজতে, তেওঁলোক অলপ বিশেষ পদ্ধতিৰে সেই তাৰ কি বিষয়ে আগবাঢ়িছে নেকি? চাওক, টেটৰ বিষয়ে আমি আগবাঢ়িব নোৱাৰোঁ যিহেতু চৰকাৰীভাৱে নিযুক্তি এটা বয়স সীমা আছে, যিটো বয়স 43 বছৰ পিছত টেট এটা নালাগে, পাঁচটাও যদি পাছ কৰে চৰকাৰে নিযুক্তি দিব নোৱাৰে। কিন্তু আমি এতিয়া 43ৰ পৰা বহু দূৰলৈ আগবাঢ়ি গ'লোঁ য'ত নেকি আমি টেট দিলেও আমাক চৰকাৰে নিযুক্তি নিদিয়ে, আমি টেটলৈ কেনেকৈ আগবাঢ়িম? হয়, মোৰ সন্মুখতে এখেত বহি আছে, জীৱনৰ 25টা বছৰ আপুনি কৈছে যে 25টা বসন্ত আপুনি ছাত্ৰৰ লগত আছে, জ্ঞানৰ পোহৰ বিলাই আছে, এতিয়া আৰু আপুনি টেটৰ পৰীক্ষাত বহিব কেনেকৈ? অনুষ্ঠানটোৰ কাটি দিব নালাগে কথাখিনি, এইটো কথা অপ্ৰিয় হ'লেও সত্য কথা যে এতিয়া আৰু আপুনি যিসমূহ ছাত্ৰ ছাত্ৰীক আপুনি শিকাইছিলে সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে এতিয়া টেট পৰীক্ষাত যাব, আকৌ আপুনিয়ে সেইখন পৰীক্ষাত আপুনিও বহিব, মানসিকতাই নকয়। নাই, এইটোতো শুনক, মানে কথা হ'ল কি, আমাক সদ্যহতে অসম চৰকাৰৰ শিক্ষা বিভাগে আমাক ভেঙুচালি কৰিছে। শিক্ষা বিভাগৰ পৰা এনেকুৱা ধৰণে কথা কোৱা হয় যে তেওঁলোকৰ তাত যোগ্যতা বা দক্ষতা নাই, যদি যোগ্যতা বা দক্ষতা থাকে তেতিয়াহ'লে আমি শিক্ষা বিভাগৰ ফালৰ পৰা যি বিশেষ টেট পৰীক্ষা পাতিবলৈ চেষ্টা কৰিছোঁ তাত তেওঁলোকে কিয় পৰীক্ষাত নবহে, এনেকুৱা ধৰণৰ প্ৰশ্ন তেওঁলোকে কৰে তেওঁলোকৰ বিভাগে কি জনাব? আমি আপুনি শুনক, আমি টেটত বহিবলৈ আমাৰ বয়সে নাপায়গৈ, টেটৰ এটা বয়সৰ সীমা বাঢ়ি দিছে, আমি এটা মাত্ৰ 5টা বছৰ পাম। মোৰ হেৰিয়ত এতিয়া 5টা বছৰ, এই 5টা বছৰত মই টেট পৰীক্ষা দি মই বিদ্যালয় মোৰ পদটো প্ৰাদেশিকৰণ হ'ব, ই সম্ভৱ নে আপুনি কওকচোন? অসম্ভৱ, অসম্ভৱ। গতিকে আপুনি চাওক, অসম চৰকাৰ শিক্ষা বিভাগক তথা মুখ্যমন্ত্ৰী, আপুনি 2019 চনৰ 18 নৱেম্বৰত মই মুখ্যমন্ত্ৰীক নিজে কৈছোঁ অসম আমাৰ অসমত থাকি অহা 13 চনৰ বিদ্যালয়ত যে ছাৰ আমাৰ যিবিলাক পদ থাকি আহিলে এই পদবিলাকৰ শিক্ষকবিলাকৰ বয়স মাত্ৰ এতিয়া 6 বছৰ আৰু 4 বছৰ আছে। মানে আপোনালোকে বিদ্যালয়ত শিক্ষাদান কৰি তাৰপিছত বিভাগে বিভাগে টেবুলে টেবুলে দৌৰিছে, সেইটোতো আপুনি শুনক, আমি কেইটা বসন্ত পাৰ পাইছোঁ না, কাৰণ আপোনালোকৰ ঘৰত যেতিয়া ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰি যেতিয়া ঘৰত সভা পূজাৰ কথা মই নকওঁ, বিভিন্ন ধৰণৰ অনুষ্ঠান আহে, মাঘ বিহু, বহাগ বিহু বা ধৰ্মীয় জীৱনৰ অনুষ্ঠান আহে, সেই সময়ত আপোনালোকৰ এটা বেদনা ভৰা এটা কথা যথেষ্ট আহে। আৰু আপুনি শুনক, আমাক বিশেষকৈ এতিয়া বৰ্তমান আমাক তৰুণ গগৈ চৰকাৰে যি কৰিলে কৰিলে, এই পৰিৱৰ্তন চৰকাৰটোক আমি ভাবিছিলোঁ যে আমাৰ পদবিলাক অকণমান দুখ বেদনা বুজিব, যিহেতু আমি তেখেতলোকক এই পৰিৱৰ্তন কৰাৰ অৰ্থৰে এইকাৰণে দিয়া হৈছিলে যে আমাৰ দুখবিলাক তেওঁলোকে অকণমান সহানুভূতি সহকাৰে চাব, কিন্তু প্ৰথম অৱস্থাত চাম চাম বুলি কথা দি আজি কথা নহয়। আপোনাক মই 18 নৱেম্বৰত মই গৈছোঁ মুখ্যমন্ত্ৰীৰ ওচৰলৈ, 18 নৱেম্বৰ 2019 হয়, তেওঁ ঘৰত গৈ লগ কৈছোঁ যে ছাৰ আপুনি জীয়াই থকা আমাক এটা সঞ্জীৱনী দিয়ক। তেতিয়া কৈছে বৰগোহাঁই, এই মই ভিজন লৈছোঁ, আপোনালোকৰ বিষয়টোৰ কাৰণে ভিজন লৈছোঁ বুলি কৈছে, আৰু সেই আশাতে আজি পৰ্যন্ত আমি আন্দোলন বা হেৰি একো কৰা নাই। কাৰণ এটা কথা কওঁ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱ আপুনি যদি অনুষ্ঠানটো চাই আছে, আপোনালোকৰ প্ৰতিটো কথা, আপোনালোকক যেতিয়া এজন মানুহে 3-4 ঘণ্টামান লগ পোৱাৰ পিছত ৰখি ৰখি আপোনালোকক যেতিয়া লগ পোৱা হয় তেতিয়া আপোনালোকে সেই আধা ঘণ্টা বা 10 মিনিট সময়ত যিখিনি কথা কয়, সেই ৰৈ থকা এনেকুৱা ধৰণৰ শিক্ষকসকলে কিন্তু সেই প্ৰতিটো আশা মনত, প্ৰতিটো শব্দ মনত আশা আৰু সপোন দেখি মানে গুচি যায়, হৃদয়ত আমি লৈ থাকোঁ, কিন্তু বাস্তৱ ক্ষেত্ৰত ই শূন্য হৈ পৰে। আজি যদি অনুষ্ঠানটো আপুনি চাই আছে তেতিয়াহ'লে, বা আপোনাৰ অঙহী বঙহী বা ৰজাৰ বংশৰ যদি কোনোবা ব্যক্তিয়ে চাই আছে তেতিয়াহ'লে এওঁলোকৰ বিষয়টো অকণমান বিশ্লেষণ কৰক, আপোনাৰ ওচৰলৈকে আহিছোঁ কি জনাব? না, আমাৰ এটাই আহ্বান তেখেতক, আমাৰ অসম চৰকাৰক, যে আমি 20-25 বছৰ ধৰি বিনা বেতনেৰে আমি শিক্ষাক ব্ৰত হিচাপে লৈ ছাত্ৰ ছাত্ৰীক পাঠদান দি আহিছোঁ, কিন্তু এতিয়া চৰকাৰ সলনি হ'ল, চৰকাৰ সলনি হোৱাৰ পিছত পৰিৱৰ্তন আকৌ ইলেকশ্যন আহিবৰ হ'ল, 2021 চন পৰিলে, ইলেকশ্যন আহিবৰ হ'ল, চৰকাৰ পৰিৱৰ্তন হ'ল, ইলেকশ্যন আহিবৰ হ'ল, 2013 চনৰ পৰা আপোনালোকে যিটো সমস্যাক লৈ যুঁজি আছে এই সমস্যা কিন্তু কোনো এখন চৰকাৰে সৎভাৱে সমাধান কৰিবলৈ চেষ্টা কৰা নাই মই যিমান দূৰ জানো। অনুষ্ঠানত সময়সীমা যথেষ্টখিনি কম, যিহেতুকে আজিৰ অনুষ্ঠানৰ পৰা মই বিদায় লাগিব, মানি ল'ব লাগিব, আৰু আপোনালোকৰ মই সুস্বাস্থ্য কামনা কৰিছোঁ, আৰু ভৱিষ্যতে আপোনালোকে যি যি অঞ্চলত জ্ঞানৰ পোহৰ বিলাই আছে মই আশা কৰোঁ বিনা বেতনেই হওক সেই জ্ঞানৰ পোহৰ বিলাই ৰাখক,
কাৰণ সেই জ্ঞান যদি নুমি যায় তাত থকা পোহৰবিলাক নোহোৱা হ'ব, তাত থকা সমাজখন বিশৃংখল হ'ব। গতিকে পুনৰ আপোনালোকক মই আশীৰ্বাদ জনাইছোঁ, নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু ৰজাঘৰৰ ব্যক্তিসকলক জনাওঁ আপোনালোকৰ বিভাগৰ ব্যক্তিসকলে পাৰিলে কামখিনি সদিচ্ছাৰে কৰক, তাত ডাঙৰ ডাঙৰ কথা নক'ব। ইতিমধ্যে এওঁলোকে প্ৰতিজন ৰজাঘৰৰ ওচৰলৈকে গৈ টেবুলে টেবুলে তেওঁলোকৰ অনুৰোধ কৰিছে, এওঁলোকে অনুৰোধে কৰিব পাৰে, এতিয়ালৈকে আন্দোলনত নামা নাই, কিন্তু ভৱিষ্যতে এনেকুৱা ধৰণৰ হৈ থাকিলে আন্দোলনত নামিবলৈ বাধ্য হ'ব। কিন্তু মই কিবা ক'ব এটা কথা কওঁ, আমি অহা বাজেটত, হয় অহা বাজেটলৈকে আমাৰ বিষয়টো যদি অন্তৰ্ভুক্ত নহয়, হয় আপোনাৰ চেনেলে জৰিয়তে এটা কথা কওঁ যে অসম তথা ভাৰতবৰ্ষত আমি অদ্ভুত ধৰণে এটা আন্দোলন কৰিম, যিটো মানে ভাৰতবৰ্ষই সেই দিনটোলৈ মানে লজ্জা পাব, লজ্জা পাব, আৰু এনেকুৱা এটা অসাংবিধানিক আন্দোলন কৰিম যিটো ভাৰত চৰকাৰ তথা অসম চৰকাৰ নহয় মই ভাৰত চৰকাৰলৈ মানে সেইটো এটা হেৰি কৰিছিলোঁ, কিয়নো পেটত গামোচা লৈ জ্ঞান বিলাই থকা শিক্ষকসকলৰ আন্দোলনটো অসম বা ভাৰতবৰ্ষৰ মানুহে লজ্জা পাব লগা এটা বিষয় হ'ব। আমি নিবিচাৰোঁ তেনেকুৱা ধৰণৰ লজ্জানত ছবি আমি সংবাদ মাধ্যমত সংবাদকৰ্মী হিচাপে প্ৰকাশ কৰোঁ বা চৰকাৰখনে তেনেকুৱা ধৰণৰ এটা দৃশ্য বা এটা সমস্যালৈকে যাওক। বিষয়টো ইয়াতে সমাপ্ত কৰিছোঁ আজিৰ অনুষ্ঠানৰ পৰা। মই নৱজ্যোতি কলিতাই বিদায় মাগিছোঁ। চাই থাকিব পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে।